মহাষ্টমীৰ আপোনাক শুভেচ্ছা জনাইছো মই আছো বিপণন ক্ষেত্ৰত বিপণন ক্ষেত্ৰৰ পূজাখন সদায় অন্যতম আৰু ইয়াত মহিলাসকলে সদায় প্ৰাধান্য দি ইয়াত পূজাখন কৰি আহিছে গতিকে আপোনাক পলম নকৰি আমি পৰিৱেশ দেখুৱাব লৈছো এয়া চাওক ইয়াত সুন্দৰকৈ তেওঁলোকে প্ৰতিমাৰ সন্মুখত মন্ত্ৰোচ্চাৰণ কৰিছে পুৰোহিতে মন্ত্ৰোচ্চাৰণ কৰিছে আৰু ইয়াত বাইদেউক দেখিছো বাইদেউ আহিছে তেওঁলোকে সুন্দৰকৈ আশীষ লৈছে প্ৰত্যেকৰে পৰা আমিও ইয়াতে আশীষ ল'বলৈ যত্ন কৰিম লগতে মন্ত্ৰোচ্চাৰণো আপোনাক শুনাই যাম আৰু বাইদেউৰ ওচৰলৈ প্ৰথমতে আহিছো নিশ্চয় আমাৰ এই পূজাখন যিখন তাৰ দুটাই বাৰ্তা আছে প্ৰকৃতি আমাৰ যিহেতুকে দুৰ্গা পূজা প্ৰকৃতিক লৈ কৰা হয় প্ৰকৃতি সংৰক্ষণ আৰু সমন্বয় গতিকে এই দুটা থিমত এই পূজাক ভাগ কৰা হৈছে পূজা এতিয়া পূজা বুলি নহয় হায়েষ্ট ৰেচপেক্ট টু নেচাৰ আৰু সেইটোৱে হৈছে আমাৰ গোটেই সমাজখনৰ কাৰণে মংগলৰ কথা আৰু সেয়ে ভাবিছো যে ভাল হওক সমন্বয় থাকক আৰু কোনো ধৰণৰ মই ছেক্ৰেটাৰী বাইদেউৰ ভুল হোৱা নাই যদি আপোনাৰ ওচৰলৈ আহিছোঁ পূজা ভাগ কৰাৰ ক্ষেত্ৰত আপোনালোকে কেতিয়াৰ পৰা উদ্যোগ লৈছিল কেনেধৰণে আগবাঢ়িছিল এইটো আমি এইটো ষষ্ঠবৰ্ষ আচলতে কি হৈছে আমাৰ কেইগৰাকীমান আছে আমাৰ লগত অঞ্জুমণি বৰুৱা আছে আমাৰ ৰীতা বাইদেউ আছে আৰু নিজৰা বাইদেউ তেওঁলোকে পটককৈ এদিন কথা পাতি থাকোঁতে ওলাল যে আমি ইয়াতে এখন পূজা কেলৈ নাপাতোঁ আমাৰ এই অঞ্চলত পূজা এইখিনি জেগাত কম আছে গতিকে তেনেকৈয়ে ভাবিলে আমাৰ নয়নদা ক'লে নয়নদাৰ লগে লগে হাঁহ ক'লেই যে ঠিক আছে এনেকৈ আমি একদম মানে ভাবিছিলোঁ কলপুলি পুতি পেলাই এখন পূজা পাতিম আৰু গোটেই মহিলাসকলে মিলি পেলাই পূজাখন আগবঢ়াই নিছোঁ একচুৱেলি এতিয়া ষষ্ঠবৰ্ষলৈকে আমাৰ মহিলাসকলে এইটোত আগভাগ লৈছে যদিও আমাৰ লগত কিন্তু সকলো জনসাধাৰণ আমাৰ ৰাইজ আছে গোটেই ৰাইজে আমাক সহায় সহযোগিতাখিনি আগবঢ়াইছে তেনেকৈ আমি পূজা ভাগ এতিয়ালৈকে আগবঢ়াই নিছোঁ আৰু এই স্বচ্ছতাৰ ক্ষেত্ৰত আপোনালোকে এটা বিশেষ বঁটা লাভ কৰিছে নিউজ 18 অসম নৰ্থ ইষ্টৰ তৰফৰ পৰা আপোনালোকক অভিনন্দন জ্ঞাপন কৰিছোঁ আৰু আৰু আমাৰ সৈতে যিহেতু ভাস্কৰো আছে আমি আমাৰ অপূৰ্বই দেখুৱাই যাব এটা এগৰাকী কণমানি মাইনা আছে সেই মাইনাগৰাকীৰ হাতৰ পৰা ভাস্কৰে সহায় কৰিব আমি এই বঁটাটো কমিটিৰ ফালক দিব বিচাৰিম কমিটিক দিব বিচাৰিম ভাস্কৰ যদি অসুবিধা নহয় আমি এবাৰ দেখুৱাম যে এই বঁটাটো তোমাৰ হাতেৰে ল'ব আগবঢ়াই দিবা ৰীতা বাইদেউক আগবঢ়াই দিব আপোনালোকক অভিনন্দন জ্ঞাপন কৰিছোঁ সুখী হৈছোঁ আৰু সকলোকে অভিনন্দনো জনাইছোঁ আমাৰ কমিটিৰ হৈ আমাৰ ৰাইজক অভিনন্দন জনাইছোঁ আমি এইটো বঁটা পোৱাৰ বাবে মহাষ্টমীৰ আপোনাক শুভেচ্ছা জনাইছোঁ মই আছোঁ বিপণন ক্ষেত্ৰত বিপণন ক্ষেত্ৰৰ পূজাখন সদায় অন্যতম আৰু ইয়াত মহিলাসকলে সদায় প্ৰাধান্য দি ইয়াত পূজাখন কৰি আহিছে গতিকে আপোনাক পলম নকৰি আমি পৰিৱেশ দেখুৱাব লৈছোঁ এয়া চাওক ইয়াত সুন্দৰকৈ তেওঁলোকে প্ৰতিমাৰ সন্মুখত মন্ত্ৰোচ্চাৰণ কৰিছে পুৰোহিতে মন্ত্ৰোচ্চাৰণ কৰিছে আৰু ইয়াত বাইদেউক দেখিছোঁ বাইদেউ আহিছে তেওঁলোকে সুন্দৰকৈ আশীষ লৈছে প্ৰত্যেকৰে পৰা আমিও ইয়াতে আশীষ ল'বলৈ যত্ন কৰিম লগতে মন্ত্ৰোচ্চাৰণো আপোনাক শুনাই যাম আৰু বাইদেউৰ ওচৰলৈ প্ৰথমতে আহিছোঁ নিশ্চয় আমাৰ এই পূজাখন যিখন তাৰ দুটাই বাৰ্তা আছে প্ৰকৃতি আমাৰ যিহেতুকে দুৰ্গা পূজা প্ৰকৃতিক লৈ কৰা হয় প্ৰকৃতি সংৰক্ষণ আৰু সমন্বয় গতিকে এই দুটা থিমত এই পূজাক ভাগ কৰা হৈছে পূজা এতিয়া পূজা বুলি নহয় হায়েষ্ট ৰেচপেক্ট টু নেচাৰ আৰু সেইটোৱে হৈছে আমাৰ গোটেই সমাজখনৰ কাৰণে মংগলৰ কথা আৰু সেয়ে ভাবিছোঁ যে ভাল হওক সমন্বয় থাকক আৰু কোনো ধৰণৰ মানে অপ্ৰীতিকৰ ভেদভাৱ যাতে কাৰো মনত নাথাকে মই ছেক্ৰেটাৰী বাইদেউৰ ভুল হোৱা নাই যদি আপোনাৰ ওচৰলৈ আহিছোঁ পূজা ভাগ কৰাৰ ক্ষেত্ৰত আপোনালোকে কেতিয়াৰ পৰা উদ্যোগ লৈছিল কেনেধৰণে আগবাঢ়িছিল এইটো আমি এইটো ষষ্ঠবৰ্ষ আচলতে কি হৈছে আমাৰ কেইগৰাকীমান আছে আমাৰ লগত অঞ্জুমণি বৰুৱা আছে আমাৰ ৰীতা বাইদেউ আছে আৰু নিজৰা বাইদেউ তেওঁলোকে পটককৈ এদিন কথা পাতি থাকোঁতে ওলাল যে আমি ইয়াতে এখন পূজা কেলৈ নাপাতোঁ আমাৰ এই অঞ্চলত পূজা এইখিনি জেগাত কম আছে গতিকে তেনেকৈয়ে ভাবিলে আমাৰ নয়নদা ক'লে নয়নদাৰ লগে লগে হাঁহ ক'লেই যে ঠিক আছে এনেকৈ আমি একদম মানে ভাবিছিলোঁ কলপুলি পুতি পেলাই এখন পূজা পাতিম আৰু গোটেই মহিলাসকলে মিলি পেলাই পূজাখন আগবঢ়াই নিছোঁ একচুৱেলি এতিয়া ষষ্ঠবৰ্ষলৈকে আমাৰ মহিলাসকলে এইটোত আগভাগ লৈছে যদিও আমাৰ লগত কিন্তু সকলো জনসাধাৰণ আমাৰ ৰাইজ আছে গোটেই ৰাইজে আমাক সহায় সহযোগিতাখিনি আগবঢ়াইছে তেনেকৈ আমি পূজা ভাগ এতিয়ালৈকে আগবঢ়াই নিছোঁ আৰু এই স্বচ্ছতাৰ ক্ষেত্ৰত আপোনালোকে এটা বিশেষ বঁটা লাভ কৰিছে নিউজ 18 অসম নৰ্থ ইষ্টৰ তৰফৰ পৰা আপোনালোকক অভিনন্দন জ্ঞাপন কৰিছোঁ
আৰু আমাৰ সৈতে যিহেতু ভাস্কৰো আছে, আমি আমাৰ অপূৰ্ব দেখুৱাই যাব। এটা এগৰাকী কণমানি মাইনা আছে, সেই মাইনাগৰাকীৰ হাতৰ পৰা ভাস্কৰে সহায় কৰিব। আমি এই বঁটাটো কমিটিৰ ফালক দিব বিচাৰিম, কমিটিক দিব বিচাৰিম ভাস্কৰ, যদি অসুবিধা নহয়। আমি এবাৰ দেখুৱাম যে এই বঁটাটো তোমাৰ হাতেৰে ল'ব। আগবঢ়াই দিবা, ৰীতা বাইদেউক আগবঢ়াই দিব। আপোনালোকক অভিনন্দন জ্ঞাপন কৰিছোঁ, যথেষ্ট সুখী হৈছোঁ আৰু সকলোকে অভিনন্দনো জনাইছোঁ। আমাৰ কমিটিৰ হৈ আমাৰ ৰাইজক অভিনন্দন জনাইছোঁ আমি এইটো বঁটা পোৱাৰ বাবে।